সকলোতকে ডাঙৰ কথাটো কি জানো? কি ৰুদ্ৰ অকলে ঘূৰি আহিল। হে মালতী তাতে থাকিল। হয় নেকি? সেইটোতো তামাম কথা হৈ গ'ল। এতিয়াতো ৰাম সীতা জৰি ভাঙি গ'ল, তেনেহ'লে কাম হৈ যাব। কিন্তু মই আপোনাক এটা চলা দিম, মানিবনে? কওক। আপুনি আপুনি অকণমান ধৈৰ্য ধৰক। চাওক, আপোনাৰ দাদা বৰ্তমান জেলত আছে আৰু কেছটো এতিয়াও গৰম হৈ আছে। গতিকে কেছটো অকণমান ঠাণ্ডা হ'বলৈ দিয়ক, তাৰপিছত আপুনি মোৰ ওচৰলৈ আহক। আপোনাৰ কামটো মই কৰি পেলাম। ৰাতিপুৱা অৱশ্যে ৰুটি দুটা খাইছিলোঁ। ৰুটি দুখন খায়ে গোটেই দিনটো থাকিবানে? এতিয়া 1 বাজিবৰ হ'ল। ব'লা, আমাৰ লগতে কেইটামান ভাত খাই ল'বা। নাই, নালাগে নেকি বাইদেউ? একো নহয় দিয়া, ভাতকেইটা খায়ে গুচি যাবা। আৰু তুমি এনেকৈ এনে দিনে ৰাতিয়ে ৰুদ্ৰৰ কথা চিন্তা কৰি মন মাৰি নাথাকিবা। পালেহি? এটা কথা হ'ল নহয়। কি কথা? আজি অনন্যাই ফোন কৰিছিল। হয় নেকি? কি ক'লে তাই? তাই ভালনে? ভালেই, কিন্তু তাইৰ ঘৰত আকৌ 2 শনি আহি লম্ভিছেহি। মানে তাইৰ মাহীমাকৰ ল'ৰা ছোৱালী 2টা আহি ওলাইছেহি তাইৰ ঘৰত থকাকৈ। হয় নেকি? সিহঁত চাগে ফুৰিবলৈ আহিছে, 2 দিন থাকি গুচি যাব। নাই নহয়, তাই কৈছে ভায়েকটোৱে বোলে তাত থাকিয়ে কিবা চাকৰি কৰাৰ মন, আৰু ভনীয়েকজনীয়েও বোলে কিবা কোৰ্ছত এডমিশ্যন ল'ব। মানে সিহঁত 2টাই দীঘলীয়াকৈ থকাৰ প্লেন কৰিয়ে তালৈ আহিছে। তেতিয়াহ'লে অনন্যাৰ অসুবিধা হোৱাটো খাটাং। কাৰণ অনন্যাৰ মুখৰ পৰা সিহঁত 2টাৰ বিষয়ে যি শুনি থৈছোঁ, সিহঁত বৰ সুবিধাজনক নহয়। তাকেইতো, কথাটো শুনি মোৰো বৰ চিন্তা লাগিছে জানেনে। ছোৱালীজনীয়ে জীৱনটোত অত ঘাত প্ৰতিঘাতৰ মাজেৰে পাৰ হৈ আহি ৰাজদীপৰ লগত বিয়া হৈ শান্তি পাইছিলেহে, আকৌ আহি ওলালহি সেই 2টা। হ'ব দিয়া, চিন্তা কৰিব নালাগে। এতিয়া অনন্যা অকলশৰীয়া নহয় নহয়, লগত ৰাজদীপ আছে। ৰাজদীপ অত্যন্ত জ্ঞানী আৰু বুদ্ধিও, তেওঁ সকলো চম্ভালি ল'ব। সেইটো ভাবিয়েইতো মই নিজক সান্তনা দিছোঁ। অনন্যায়ো তলে তলে সিহঁত নথকাটোৱেই বিচাৰিছে, তাই মোক কৈছে নহয়। কিন্তু চিধা চিধিকৈ তাই বাৰু যা বুলি কয় কেনে? সমস্যাটো সেইখিনিতেই। কিবা এটা কৰি সেই শনি 2টাক তাৰ পৰা আঁতৰাব পাৰিলেই হয়, তেহে অনন্যাই শান্তি পাব। চিন্তা নকৰিবা, সিহঁত নিজে নিজে আঁতৰ হ'ব, চাই থাকিবা। জানো আমাৰ অনন্যাবাৰ লাক কিন্তু মানিব লাগিব। হয় নেকি? তুমি হঠাৎ কথাটো ক'লা যে? নহয় মানে, আপোনালোকৰ এইখন ঘৰৰ বোৱাৰী হোৱাটো, তাতে ৰাজদীপ ভিন্দৰ দৰে এজন জীৱন সংগী পোৱাটো অনন্যাবাৰ কাৰণে সঁচাই লাকৰ কথা। কিন্তু অনন্যাটো যথেষ্ট গুণী জ্ঞানী ছোৱালী, তাইক বোৱাৰী হিচাপে পাই মই সুখী, আৰু ৰাজদীপো তাইক পত্নী হিচাপে পাই যথেষ্ট সুখী। সেইটো হয়, কিন্তু অনন্যাবাৰ লগত আগতে যিবোৰ ঘটনা ঘটি গৈছে, কোনেও কল্পনাও কৰিব নোৱাৰে যে শেষত গৈ অনন্যাবাই ইমান ভাল ঘৰৰ বোৱাৰী হ'ব পাৰিব। কেনেকুৱা ঘটনা? নালাগে দিয়ক, সেইবোৰ কথা এতিয়া পাতি কি লাভ। নাই নাই, তুমি কথাটো উলিয়ালাই যেতিয়া, কোৱাচোন কি ঘটনা? মানে আচলতে অনন্যাবাৰ লগত সৰুকালৰ পৰাই বহুত কিবা কিবি ঘটি আহিছে, আৰু ডাঙৰ হোৱাৰ পাছত এই প্ৰেম বিয়া বাৰুক লৈ বাৰ বহুত ধৰণৰ কিবা কিবি ঘটিছে। গুৱাহাটীলৈ অহাৰ আগত বায়ে আমাৰ তাতে অফিচ এটাত কাম কৰিছিল, তাৰে বছজনৰ লগতো বাৰ কিবা কিবি সম্বন্ধ হৈছিল। বহুত হুলস্থুল লগাৰ পাছতে সকলো ঠিক ঠাক হৈছিল। আৰু আৰু তাৰ আগতে আমাৰ গাঁৱৰে অজয় নামৰ ল'ৰা এটাৰ লগত বাৰ কিবা কিবি কথা ওলাইছিল। তেতিয়া বা ভিন্দৰ অফিচতে কাম কৰিছিল। হয় নেকি? চোৱা তৰালি, ছোৱালী এজনীৰ জীৱনত এনেকুৱা সৰু সুৰা 2-এটা ঘটনা ঘটিব পাৰে, এইবোৰ একো ডাঙৰ কথা নহয়। আৰু সেইবোৰ ঘটনাৰ এতিয়া কোনো মূল্যও নাই। মানুহ সদায় বৰ্তমানক লৈহে জীয়াই থাকে, আৰু অনন্যাৰ বৰ্তমান পৰিচয় ৰাজদীপৰ ৱাইফ অৰ্ধাংগিনী। হয়, আপুনি বেয়া নাপাব, আপুনি সোধা কাৰণেহে মই কথাকেইটা ক'লো। নাই নাই, মই কিয় বেয়া পাম? তোমাৰ কথাকেইটা মোক ক'বলৈ মন গৈ আছিল, কৈ দিলা, বছ হৈ গ'ল। তুমি অলপ বহা, মই পাকঘৰৰ পৰা আহোঁ। কলৈ যায়? অ ৰুণুমি দেখোন, ক'ৰ পৰা আহিলা? মই সেই খগেনহঁতৰ তালৈ গৈছিলোঁ। অ হয় নেকি? ভালনে আপোনাৰ? অ ভালেই দিয়া, তোমাৰ? আছো আৰু নমৰি জীয়াই। অনন্যাৰ খবৰটো শুনি বৰ ভাল লাগিছে। তাইৰ ভালনে এতিয়া? অ ভালেই আছে তাই এতিয়া। পিছে তাইৰ বিয়াৰ পিছত আপুনি তাইৰ ওচৰলৈ গৈছেনে নাই? অ নাই নাই, বিয়াৰ পিছত মই যাবলৈ সময় উলিয়াব পৰা নাই, যাম আৰু লাহে ধীৰে। মই শুনিছোঁ অজিত আৰু তৰালিও হেনো অনন্যাৰ লগতে গৈ গুৱাহাটীতে আছেগৈ। অ হয় নেকি? মই গমেই পোৱা নাই। আৰু অনন্যা নোহোৱাৰ পৰা সেইখন ঘৰত মোৰ অহা যোৱা কমি গৈছে, আৰু মই এইকেইদিন তাইক ফোনো কৰা নাই। মই কালিয়ে কথাটো গম পালোঁ, অজিতৰ মাকেই কথাটো মোক ক'লে। অ ভালেই কৰিছে দিয়ক, সিহঁতে গুৱাহাটীলৈ গৈ বায়েকৰ লগত থাকিয়েই যদি কিবা এটা কৰে কৰক। ইয়াততো গোটেই দিনটো অনাই বনাই ঘূৰি ফুৰিয়েই দিনটো কটাইছিল। আৰু অনন্যাৰ অন্তৰখন খুব ডাঙৰ। ইয়াত থাকোঁতে অজিত, নিজৰাবৌ, তৰালিহঁতে যিমান অত্যাচাৰ কৰিছিল তাইক, সেইখিনিলৈ চাই তাই নিজৰ বিয়ালৈকে মাতিব নালাগিছিল সিহঁতক। নে আপুনি কি কয়? সেইবোৰ পুৰণি কথা আৰু এতিয়া ধৰি থাকি লাভ নাই ৰুণুমি। আপুনি ঠিকেই কৈছে, কিন্তু মই এটা কথা ডাঠি ক'ব পাৰোঁ, অনন্যাৰ ঠাইত বেলেগ ছোৱালী হোৱা হ'লে সিহঁতক কিন্তু আকৌ আকোৱালি নল'লেহেঁতেন। সেইকাৰণেতো তাই অনন্যা, নহয় জানো? হয়, তেনেহ'লে বাইদেউ মই এতিয়া গৈ থাকোঁ, নহ'লে মই ঘৰ পাওঁতে দেৰি হ'ব। নহ'লে ব'লা মোৰ তাত একাপ চাহ খাই যাবাগৈ। নালাগে দিয়ক বাইদেউ, বেলেগ এদিন খাম। ঠিক আছে, যাবা তেনেহ'লে। অঁ ঠিক আছে, ঠিক আছে। অজিত আহা না? তুমি কিন্তু আজি মোক না ক'ব নোৱাৰা। আজি এই দিনটোৰ বাবে মই বহুত দিনৰ পৰা অপেক্ষা কৰি আহিছিলোঁ। মানে মানে গোটেই দিনটো তোমাৰ লগত ফ্ৰীলি থাকিব বিচাৰিছোঁ। কিন্তু তেনেকৈতো লগ কৰি আছোঁ। তেনেকৈ নহয়ও আকৰি, এটা ৰুমত কেৱল তুমি আৰু মই, আৰু কোনো নাই। অনন্যা আগবঢ়াইছে প্ৰেগা নিউজ। কি হিৰো, ক'ৰ পৰা আহিলি? অলপ ওলাই গৈছিলোঁ। জানো দে তই ইয়ালৈ আহি কি কামত বিজি হৈ আছ। মই যি কামতে বিজি নহওঁ, তই সেইবোৰ মাথা মাৰিবলৈ বাদ দে, তই তোৰ নিজৰ কামত মন দে। তই খংনো কিয় কৰিছ? মই কথাটোহে কৈছোঁ। তোক আৰু এটা কথা কওঁ। ক। তোৰ নতুন ফ্ৰেণ্ডজনীক মই দেখিছোঁ, ছোৱালীজনী কিন্তু খুব ধুনীয়া। মই কি দেখিবলৈ বেয়া নেকি? হ'ব দে, আগতে আমাৰ তাত তই যিজনীহে বাছি লৈছিলি, দেখিলেই মোৰ খং উঠি গৈছিল। তই তাইক ভাল পোৱাৰ কাৰণেহে একো কোৱা নাছিলোঁ। সেইবোৰ পুৰণি কথা পাতি একো লাভ নাই, মানুহে সদায় নতুনৰ লগত থাকিব লাগে। হয় নেকি? চাবি আকৌ, তোৰে নতুনৰ লগত ভালকৈ সম্বন্ধ ৰাখিবি, নহ'লে অনন্যা বা আৰু ভিনদেউ যদি গম পায় তই চাকৰি বিচৰা নামত এইবোৰ কৰি ফুৰিছ, তেনেহ'লে সকলো শেষ। তই মোক চম্ভালিব নালাগে, নিজকে চম্ভাল। মন মাৰি আছা যে? নাই, একো হোৱা নাই, এনেই মনটো অকমান বেয়া লাগিছে। সেইটোকে সুধিছো, কিয় মনটো ভাল লগা নাই? এ বাদ দিয়কচোন সেইবোৰ। সেইটো কেনেকৈ হ'ব? তুমি মোৰ পত্নী, তুমি মন মাৰি বহি থাকিবা আৰু মই তোমাক একো নুসুধিম। কোৱা, কালৈ মনত পৰিছে? মই গম পাইছো, তোমাৰ অনন্যালৈ মনত পৰিছে নহয়। গম যদি পাইছে সুধি আছেনো কিয়? তোমাৰ ইমানেই মনত পৰিছে যদি এবাৰ গৈ আহা গৈ। তাইক লগ পালে মোৰ সমস্যাবোৰ সমাধান হৈ নাযায়। আচলতে অনন্যা জয়শ্ৰী ইয়াত থাকোঁতে ঘৰখন পুৰা হৈ আছিল, আৰু এতিয়া সকলোবোৰ নিজা নিজা জগতলৈ গ'লগৈ। আকৌ আমি দুইটা আগৰ দৰেই অকলশৰীয়া হৈ পৰিলোঁ। কি কৰিবা আৰু, আমাৰ নিজৰ সন্তান নাই যেতিয়া এনেকুৱা ঘটনাবোৰ আমাৰ জীৱনত ঘটি থাকিবই। আচলতে কি জানা, ধৰি লোৱা আমি দুটা বা আমাৰ এই ঘৰখন হ'ল এটা বাছ ষ্টপেজ। এই ষ্টপেজলৈ বিভিন্ন মানুহ অহা যোৱা কৰি থাকে। কাৰোবাৰ লগত আমাৰ আন্তৰিকতা গঢ়ি উঠিব, কাৰোবাৰ লগত নুঠে। কিন্তু এটা কথা ঠিক যে এই ষ্টপেজত কোনো স্থায়ী নহয়, ঠিক জীৱনটোৰ দৰে। ঠিকেই কৈছে আপুনি। বুজি পাইছা, এই জীৱন নামৰ ষ্টপেজটোত আমি মাত্ৰ দুদিনমানৰহে আলহী। সময় হ'লে এই ষ্টপেজ এৰি আমি সকলো যাব লাগিব। গতিকে দুখ নকৰিবা। নকৰোঁ দিয়ক। এতিয়া ব'লা আমি দুই আগফালৰ বাৰান্দাত বহোঁগৈ আৰু অলপ বেলেগ কথা পাতোঁ। আপুনি যাওকচোন, মই গৈ আছোঁ। ঠিক আছে, পলম নকৰিবা কিন্তু। হ'ব দিয়ক। অজিত আহা না। তুমি কিন্তু আজি মোক না ক'ব নোৱাৰা। আজি এই দিনটোৰ বাবে মই বহুত দিনৰ পৰা অপেক্ষা কৰি আহিছিলোঁ। মানে মানে গোটেই দিনটো তোমাৰ লগত ফ্ৰীলি থাকিব বিচাৰিছোঁ। কিন্তু তেনেকেতো লগ কৰি আছোঁ। তেনেকে নহয়ও আকৰি, এটা ৰুমত কেৱল তুমি আৰু মই, আৰু কোনো নাই। কথাটো যদি বেলেগে গম পায়? সেইবোৰ তুমি টেনশ্যন ল'ব নালাগে, মই চব ব্যৱস্থা কৰি থৈছোঁ। তুমি খালী সন্মানিটো দিলেই হ'ল। মই কিন্তু গোটেই দিনটো থাকিব নোৱাৰোঁ, কেৱল 2 বা 3 ঘণ্টাহে থাকিব পাৰিম। ঠিক আছে, হ'ব দিয়া। তেনেহ'লে আমি এতিয়া যাওঁ ব'লা ইয়াৰ পৰা। ব'লা, কিন্তু চাবা পিছত যাতে একো খেলি মেলি নহয়। আৰে মই আছোঁতো, একদম টেনশ্যন ল'বই নালাগে তুমি। ব'লা ব'লা। বাইদেউ দুকাপ চাহ দিয়কচোন। দিছোঁ ৰ'বা। ঐ বাবু, এই 2 নম্বৰ 2টা চাহ দিবি। কিহে মালতী, হোটেল কেনেকুৱা চলিছে? গোস্বামী দা, ভালেই চলিছে। ই ৰুদ্ৰ ক'ত? ৰুদ্ৰক যে দেখা নাই। সি গ'লগৈ। গ'লগৈ মানে? একেবাৰে ইয়াৰ পৰা গ'লগৈ। কিয় গ'লগৈ? সেইবোৰ বহুত কথা গোস্বামী দা, আপোনাক পিছে পৰে কম। ৰুদ্ৰ আৰু ইয়ালৈ কেতিয়াও ঘূৰি নাহে। চেহ, কথাটো শুনি বেয়া লাগিল। কি বৰ ভাল মানুহ আছিলে। তোমালোকৰ হোটেলখন ভালকৈ চলিব লৈছিলেহে। তাকেই, কি কৰিব, কিছুমান মানুহে যে বুজি নাপায়। যি হ'ল হ'ল দিয়া আৰু, মন বেয়া নকৰিবা, কামখিনি মন পুতিকৈ কৰা আৰু। তাৰ বাহিৰে মোৰতো আৰু একো উপায় নাই। সকলোবোৰ আচলতে মোৰেই ভুল। মই সিহঁত দুটাক ক্ষমা কৰিবই নালাগিছিল। আৰু অজিতৰতো এইবোৰ পুৰণি স্বভাৱ, সি য'তেই যাব তাতে ছোৱালীৰ লগত সম্বন্ধ কৰিব। আমাৰ ঘৰখনৰ আৰু ইবাৰ মাক দেউতাকৰ মান সন্মানৰ কথাটো লক্ষ্য কৰিয়ে ছ'চাইটিৰ ছেক্ৰেটাৰীয়ে অজিতৰ এগেইনষ্টত একো একশ্যন নল'লে। তই ইয়াত কি কৰি ফুৰিছ? সেইবোৰ কি মনজনাকে আছোঁ? মোৰ এটা চিধা চিধি কথা শুনি ল। ক, শুনি আছোঁ। মই কিন্তু আজি ইয়াৰ পৰা যামগৈ। তই যদি মোৰ লগত যাওঁ তেনেহ'লে আজিয়ে ব'ল, মই কিন্তু ইয়ালৈ আকৌ ঘূৰি নাহোঁ। বুজিলি নহয়? অনন্যা। অঁ ৰাজ, কোৱা। অজিতে বেয়া কাম কৰিলে নহয়। কি বেয়া কাম ৰাজ? সেইদিনাখন যে তুমি, মই, মা, তৰালিয়ে বীৰণাৰ বিয়াখনলৈ গৈছিলোঁ। অঁ, हिदिना घरखनत कोनो नथकार खुजुक साय ओजिते आमारे एपार्टमेन्टर इवा नामर स्वालीजनिक याले लय आनिसिल की अ आरो गुटे दिनटु हिहत याते आसिल यो दुइटाके आमार घरत खुमुआ बहुते देखिसे মই তোমা কোৱা নাছিলো জানো অজিত বহুত সাংঘাতিক লৰা বুলি মই সপোনতো ভবা নাছিলো অজিতে যে এনেকুৱা এটা নিষ্কাম কৰিব পাৰে কথাবোৰ আজি মই বেলেগৰ মুখতে শুনিছো তেওঁলোকৰ মন্তব্য যে অজিত আৰু ইভাৰ মাজত বহুত দিনৰ পৰা এটা সম্পৰ্ক চলি আছে ইনফ্যাক্ট বহুতে সিহঁতক একেলগে ঘূৰাফুৰা কৰাও দেখিছে এই বিষয়ে ইভাৰ মাক দেউতাকেও গম পাইছে আজি আমাৰ সোসাইটিৰ সেক্ৰেটাৰীয়ে এই বিষয়ে মোক সকলো খুলি ক'লে মই হসাকৈ বহুত লাজ পাইছো লাজনো নাপাবা কিয় সি সকলোবোৰ আসলতে মুৰে ভুল মই হিহত দুটা ক্ষমা কৰিবই নালাগিছিল আৰু অজিতৰটো এবোৰ পুৰণি স্বভাৱ হি জতে যাব তাতে ছোৱালীৰ লগত সম্বন্ধ কৰিব আমাৰ ঘৰখনৰ আৰু ইবাৰ মাক দেউতাকৰ মান সন্মানৰ কথাটো লক্ষ্য কৰিয়ে সোসাইটিৰ সেক্ৰেটাৰী অজিতৰ এগেইনষ্টত একো একশ্যন নললে মই এনেকুৱা কিবা এটা হ'ব বুলি আগতে গম পাইছিলো আৰু এতিয়া সোৱা তাকেই হ'ল মই দেখি আছো অজিতে তোমাৰ পৰা প্ৰায় টকা ধাৰ লৈ লয় আৰু তৰালিও তোমাক যাতা কথা কৈ থাকে তথাপিও মই বহুতখিনি কথা ভাবি চিন্তিহে মনে মনে আছিলো কিন্তু এতিয়া আৰু মই মনে মনে নাথাকো সিহঁত দুটাক মই ইয়াৰ পৰা সোনকালে পঠাবই লাগিব সিহঁত আৰু ইয়াত থাকিব নোৱাৰে মোৰ আগৰ সোৱা জীৱনটোতো সিহঁতি ধ্বংস কৰিলেই মোৰ নতুন জীৱনটো মই সিহঁতক কোনো কাৰণতে ধ্বংস কৰিবলৈ দিব নোৱাৰোঁ মই আজিয়ে সিহঁতক গোটেইখিনি কথা খোলা খুলিকৈ ক'ম ঠিক আছে ক'বা বাৰু কিন্তু চাবা যাতে ঘৰৰ পৰিৱেশটো নষ্ট নহয় তুমি সেইবোৰ চিন্তা কৰিব নালাগে সকলোখিনি মোৰ ওপৰত এৰি দিয়া মই সিহঁত দুয়োটাৰে ইয়াৰ পৰা যোৱাৰ ব্যৱস্থা এটা কৰিব লাগিব কিন্তু অনন্যা চাবা মায়ে যাতে এই বিষয়ে গম নাপায় মই তোমাক কৈছো নহয় ৰাজ তুমি সকলোখিনি মোৰ ওপৰত এৰি দিয়া মই কোনেও গম নোপোৱাকৈ সিহঁত দুয়োটাকে ঘৰলৈ পঠিয়াবই লাগিব খঙত আছো যে কালি অনন্যা বাই মোক বহুত টানকে ক'লে আৰু সেইখিনি কথা শুনাৰ পিছত মই ইয়াত এক ছেকেণ্ড নাথাকোঁ তই যিটো কাম কৰিছ সেইটো কামৰ বাবেতো সকলোৱে তোক গালি দিব কি প্ৰয়োজন আছে ছোৱালীজনীক তোৰ ইয়ালৈ আনিবলৈ হা চুপ বেছি কথা নকবি তই ইয়াত কি কৰি ফুৰিছ সেইবোৰ কি মনজনাকে আছো মোৰ এটা চিধা চিধি কথা শুনি ল ক শুনি আছো মই কিন্তু আজি ইয়াৰ পৰা যামগৈ তই যদি মোৰ লগত যাওঁ তেনেহ'লে আজিয়ে বল মই কিন্তু ইয়ালৈ আকৌ ঘূৰি নাহোঁ বুজিলি নহয় ইহঁত দুটা যোৱাৰ পাছত এতিয়াহে মোৰ মনটোৱে অলপ শান্তি পাইছে হয় নেকি তুমি জানো অলপ শান্তি পোৱা নাই ঠিক শান্তি নহয় কিন্তু মই বুজি পাওঁ ৰাজ তুমি মোতকৈও বেছি শান্তি পাইছা কিন্তু তুমি তোমাৰ মনৰ কথাখিনি মোক খুলি ক'ব পৰা নাই আৰু মই এইটোও জানো যে তুমি সিহঁত দুইটাক একমাত্ৰ মোৰ কাৰণে ইমান দিনে সহ্য কৰি আছিলা কাৰণ তুমি মোক খুব ভাল পোৱা আৰু তুমি ভাবিছিলা যে মই লাগিলে হাজাৰ সিহঁতক টানকৈ কথা নকওঁ কিয় মোৰ অন্তৰত অলপ হ'লেও সিহঁতৰ কাৰণে মৰম আছে আৰু সেইকাৰণে তুমি মোক একো কোৱা নাছিলা নহয় জানো তুমি দেখোন একেবাৰে ফিলচফাৰ হৈ গ'লা কথাবোৰ ইমান ধুনীয়াকৈ কৈছা অভিজ্ঞতাই শিকাই পেলাইছে ৰাজ 해잘 부호로 날 머널 하거로 좀널 아베고 디널 빈구라 허롯 꽃로 나히 머널에 Mekarodali Gudur Hiyano Lukuwa Kisuva Khajani Hire hire tejor Tumar Rudobani Monore Khirikite Nubuja Kahini Tumi Akbar Hale, Prega News.